আলু আৰু ধনিয়া হয় আৰু লগতে ডিম বইল কৰা হৈ আছে আজি বাইদেউৰ টিবল কৰিছে কিনা লাজ কৰে চাউলটো পানী বইল হোৱাৰ পিছত দিম যেতিয়া উতলিব এতিয়া দিলে চাউলটো মানে হেৰি হৈ যাব আপোনাৰ লাগি লাগি যাব কোৱালিটিটো মানে অলপ ডাঙৰ লৈছোঁ সৰু ল'লে বিৰিয়ানীৰ কাৰণে ভাল নহ'ব এনেই চিকেন কাৰী বনাব হ'লে সৰু ল'লে ভাল হ'ব টুকুৰাটো ডাঙৰ লৈছোঁ আৰু ইয়াত মানে এইটো বনাই ফ্ৰাই কৰি দিওঁ মানে চিকেনটো অলপ চফ্ট হয় মানে মাটন দি বনালে বিৰিয়ানীৰ কোৱালিটিটো ভাল হয় এতিয়া ষ্টাৰ্ট কৰিম এইটো ধুই লওঁ চিকেনটো ধুই আনিলোঁ এতিয়া আজি বিরিয়ানিটো এনে নর্মেলকে নবনা ভাবছো এনে নর্মেলকে বনালে আপনার হোয়াইট হবো আজি অলপ কালার দি দিম ভাবছো কালারটো ইমান কালারের মানে অ্যামাউন্ট ইমান বেশি নিদো অকমান দিও নর্মেল এতিয়া অকমান লাইট দিয়ে আহিব কি কালার দিছে তুমি এইটো স্পেচিয়েলি বিরিয়ানির কারণে বিরিয়ানি কালার হয় মানে নামটো না জানো মায়ে মানে এড করেছিল ঈদের টাইমে বনোয়া তো মই মার পৰা অকমান আনি দি আছো লাহে লাহে পানীটো উতলিছো ইমান বনোৱাত এক্সপাৰ্ট নহয় হলেও ট্ৰাই কৰিছো লগৰ কেইজনমান আহিছে খাম বুলি ডিমাণ্ড কৰিছে দালচিনি দিছো আৰু তেজপাত দিছো আৰু ইলাইচি দিছো সিজাই নিদো মানে বেছি সিজাই দিলে একদম ভাতৰ নিচিনা হৈ যাব অকমান টান টান কৰি ৰাখিব লাগিব সেইবুলি বন্ধ কৰি দিওঁ কেইটামান মানে ফ্ৰাই কৰিম কেৰাহীত তেল দিয়া হৈছে এতিয়া ইয়াক মই অকমান মচলা অলপ এড কৰি আছো ডাঙৰ ডাঙৰ টুকুৰা দেখিছেনে টুকুৰাবিলাক ডাঙৰ ডাঙৰকে লৈছো কলিজা নিদিওঁ মাংসটো বনোৱাৰ টাইমত দিওঁ কলিজা গৰম মচলা হয় এড কৰিছো বেছিকৈ নিদিওঁ মানে এইটো চিকেনটো মানে ফ্ৰাই কৰিম যে এইটো চিকেন কাৰী নবনা সেইটো কাৰণে এইটো টাৰ্মেৰিক পাউডাৰ হয় জিৰা পাউডাৰ অলপ অলপকৈ এড কৰি লৈছোঁ আৰু এইটো অলপ টেষ্টটো কাৰণে এইটো কি দিলা আপুনি ভালকৈ সানি লৈছোঁ এই নিমখ ভালকৈ সানি লওঁ চবত যাতে মাংসবিলাক চাইডে চাইডে পায় এতিয়া অলপ আগতে চাউলটো যে কৰিছিলোঁ সেইটো আপোনাৰ এটা বল এটাত মানে অলপ ফুটা ফুটা থকা যিটো চাউল ধোৱা হয় যিখিনি বইল বলত তাত মানে আপোনাৰ দি দিছোঁ পানীখিনি তলত পৰিব মানে এনেই আপোনাৰ চচপেনত ৰাখি দিলে ইমান নপৰে ভালকৈ ভালকৈ হৈ যাব এইটো তেতিয়া এড কৰি দিওঁ গেছৰ ফ্লেমটো অলপ বেছি দিছোঁ নাজানো
এতিয়া দেখা পাইছে অলপ টান টান হৈছে, এই টানটোৱে কৰিব বিচাৰিছিলোঁ। যদি টানটো কৰিব বিচাৰে তেতিয়াহ'লে জুইৰ ফ্লেম অকণমান মানে ভলিউমটো বেছিকৈ দিব লাগিব, তেতিয়াহে টান হ'ব, নহ'লে সিজি পিনে চফ্ট হৈ যাব। এইটো অন্নপূর্ণা ঘি হয়, এইটো এড করিম, মানে এইটো অকমান কিবা টেস্টটো আরো স্ট্রং করে দিব। টুকি রাখিছিল যে চাউলখিনি, এতিয়া চাব পাৰে চাউলৰ কোৱালিটিটো। মই যেনেকুৱা কৈছিলোঁ যে বেছি সিজাব নালাগে, এইটো চব এটা এটাকে লাগি থকা নাই চাউলৰ লগত, দেখিব পাইছে। এতিয়া মই ধুনীয়াকে ঘিটো দিলোঁ। ঘিটো দিয়াৰ কাৰণ হ'ল মানে এনে নিদিলেও বনাব পাৰে, কিন্তু ঘিটো দিলে মানে সেইটো ভাল কোৱালিটিৰ দিব লাগিব। এতিয়া লেয়াৰ বনাই গৈছো, মানে লেয়াৰটোত অকমান অকমান ঘি এড কৰিম, তাৰপিছত অকমান অকমান চিকেন এড কৰিম দুটুকাৰে। লেয়াৰত বেছি বেছি দিয়া নাই, তিনিটা তিনিটাকে দিছো, তিনিটা নহয় চাৰি তিনিটাই দিওঁ। বাহঁত অকমান কৰিবলগীয়া হৈছে, মানে মই লেফটি যে সেইটো কাৰণে মানুহবিলাকে অলপ বেয়া নাপালে হয়। অকণমান স্লাইটকে মানে ঘিটো এড কৰিছো, তেতিয়া ইয়াত জলকীয়া পিঁয়াজ ফ্ৰাই কৰি থৈছিলোঁ দিছোঁ। আকৌ আৰু এটা এনেকেই আপুনি চাৰি পাঁচটা লেয়াৰ বনাব পাৰে, মানে মানুহৰ ওপৰত ডিপেণ্ড কৰে, বেছি মানুহ থাকিলে বেছি হ'ব। চাউলটো অকণমান মিলাই মিলাই দিবলৈ ভলিউমটো একদম কম দিছোঁ, মানে বেছি দিলে হেৰি হ'ব। বস্তুখিনি অলৰেডি সিজাই দিলোঁ, খালি এতিয়া অকণমান তাৰ আৰু এফালে টুনমণি কামান মোৰ একদম টাইম ফ্ৰেণ্ডে হয়, তাই হেৰি বনাই আছে চালাড। চালাড মানে মই বনাব ইমান ভালকৈ নোৱাৰোঁ, তাইকে দিছোঁ। চালাড কাটি আছে,
আৰু এজনী আহি আহিছে ক্লাছ টেনতে ভালকে লগ পোৱা, তাৰপিছত বেলেগ বেলেগ হৈ গ'লতো, ষ্ট্ৰীম বেলেগ বেলেগ লৈ পঢ়া হ'ল। বিনীতা মজুমদাৰ স্কুল ফ্ৰেণ্ড হয়। আজি প্লেনিংটো মানে মানে ছাডেন হৈ গ'ল। আৰু এজনী আছে চয়নিকা বৰা, যিটো নেকি কেমেৰামেন, বহুত ভাল হেল্প কৰিছে তাই। তাত মানে আৰু ইণ্টাৰেষ্টিং কথাটো কি, সৰু পথাৰত আমি একেলগে লগ পোৱা নাই কেতিয়াও, স্কুলৰ বাহিৰে আমি বাহিৰত লগ পোৱা নাই কেতিয়াও, ন আমি খাব যাব যাবও পৰা হোৱা নাই, সেইটো কাৰণে মানে বেছি ভাল হৈছে। আহিছে অলপ লেট হৈছে, কাপোৰ ধুই পিনে মেলি থৈছে বুলি কৈছিলে, তেতিয়া মানে সকলো মাছো অলপ অলপ হেৰি কৰি দিয়া, সেই ছেম টাইপতে কৰিছোঁ, নাজানো সোৱাদটো কেনেকুৱা হয়, এতিয়া খোৱা মানুহখিনিয়ে ক'ব পাৰিব। বনোৱাত ইমান এটা এক্সপাৰ্ট নহয়, মায়ে ঘৰত ভালকৈ বনাইছিলে, সেইটোৱে এতিয়া চাই চাই অকণমান সেইটো আকাৰ দিব চেষ্টা কৰি আছোঁ। বনোৱাটো বহুত ধুনীয়া লাগিছে, এনেকুৱা লাগিছে খাওঁতে যে বহুত ধুনীয়া লাগিছে। বিনীতা মজুমদাৰ আপুনি কিবা এটা কওক, বিনীতা মজুমদাৰ আপুনি কিবা এটা কওক, মিছ বিনীতা মজুমদাৰ তাই মানে চিকেন নাখায়, তো মই ভাবিছোঁ আজি ইমান কষ্টকৈ বনাইছোঁ অলপ ট্ৰাই কৰি চাব পাৰা, তাই মানে লগতে চিকেন নাখাওঁ বুলি মেগী এক পেকেট লৈ আহিছিলে, কিন্তু মই মানে আজি ভাবিছোঁ অলপ দিওঁ কৰোঁ। মিছ চয়নিকা বৰাই কামটো কিমানে প্ৰফেচনেল লৈছে মানে মাত মাতা নাই, ধুনীয়াকৈ কৰি আছে, এনেকুৱা মানুহেই মানে দেশৰ ভৱিষ্যত আৰু। মানে বহুত দিন পিছত মই টুনমণি এনেকুৱা হেৰি কৰিছোঁ, গম পাইছনে, বিনীতা কেনেকুৱা, মনটো ভাল লাগিছে নাই, সঁচা কথা হায়দৰাবাদী নাজানো, দাঙি ধৰি আনিব বিচাৰিছিলো কিন্তু নহল, এইটো এই যিটো গ্ৰেভি হয় সেইটো গ্ৰেভিটো দিয়াৰ কাৰণটো কি গম পাই নাই, ইয়াত মানে এনেই যদি মই মাংস চিকেনটোতো শুকান শুকান চিকেনটো দি দিওঁ তেতিয়া তাৰ টেষ্টটো ইমান নহয়, মই এবাৰ বনাই চাইছিলোঁ, এবাৰ বনাই চাইছিলোঁ মানে মই বিৰিয়ানীটো লাইফত দুবাৰেই বনাইছোঁ, তিনিবাৰমান বনাইছোঁ, কিন্তু তাৰপিছত সেইটো কাৰণে মই কি কৰিলোঁ, নিজৰ মানে এটা মানে এটা ক্ৰিয়েটিভিটি এটা হেৰি কৰিলোঁ যে নাই মই এনেকুৱা টাইপত বনালে, সেইকাৰণে মই কি কৰোঁ, আপোনাৰ পিঁয়াজ নহৰু জলকীয়া, পিঁয়াজ নহৰু জলকীয়া আৰু মই যিটো হেৰিটো গ্ৰীণ চিলিটো যিটো সেইটোও মই এড কৰি দিওঁ যাতে মানে গ্ৰেভিটো বেছি ষ্ট্ৰং হয় তাতে, আৰু ঘৰত ঘৰত না এতিয়া গেছত দিয়া হৈছে, আপুনি যদি কয়লা ৰেঙাৰত দিয়ে তাত টেষ্টটো আৰু বহুত ধুনীয়া হয়, ষ্ট্ৰং হয়, মানে এইটো যিটো আপুনি যিটো বেছি টাইম থৈ দিবলগীয়া হয় লাষ্টৰ টাইমটো সেইটো ধুনীয়াকৈ, আৰু ঘিটো যিটো হয় মই অন্ন এইটো দেখি দেখা পাইছে অন্নপূৰ্ণা ঘি ইউজ কৰিছোঁ মই, এইটো ইমান ডাঙৰ হেৰি নহয় অন্নপূৰ্ণা হয়, 100 ml পোৱা যায়, এইটো 70 rupees পায়, সেইটো এড কৰিছোঁ, মানে মই ঘি মানে বস্তুখিনি 4 মানুহৰ কাৰণে লৈছোঁ, বেছি হ'ব মানে যিহেতু টুনমণিয়ে কৈছে ৰুমমেট এজনী আছে তাইৰ কাৰণেও লৈ যাব অলপ টোপোলা বান্ধি, সেইটো কাৰণে সেইটো কাৰণে এয়া এতিয়া লাষ্টত মানে পিঁয়াজটো ধুনীয়াকৈ দি দিম, একদম সজাই ধুনীয়াকৈ
কেতে হেৰি হৈ যায় আৰু আমাৰ এই সৈনিকা বৰা মাজে মাজে অলপ তাৰিফ কৰি থাকিলে মানুহখিনি অলপ বেছি ফুলি যায় সেইটো কাৰণে মই কৈ দিব বিচাৰিছোঁ যে মিছ সৈনিকা বৰা যিটো তাই মানে কেমেৰামেনৰ ৰোলটো বহুত ভাল কৰিছে আৰু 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 এটা কথা গম পাইনে কোনোবাই যদি কিবা এটা বনাই থাকে অলপ হেল্প নকৰিলে অলপ থিয় হৈ থাকিলেও সেইটোও বহুত ভাল লাগে তো সেইটো কাৰণে মই বহুতে আনন্দিত রূপ লবলে লৈছে আৰু আৰু মোৰ লগত সহকাৰী হিচাপে হেল্প কৰা কাৰণে একো হেল্প নকৰিলেও থিয় হৈ দিয়া কাৰণে মিছ তুনমণি কামান বিনীতা মজুমদার আৰু সৈনিকা বৰা আৰু যিটো আমাৰ বা আছে তাই মানে টোটেলি কাপোৰ চিলোৱাত বিজি তো মই অলেখ ধন্যবাদ দিব বিচাৰিছো আৰু ইয়াতে আমাৰ কেতিয়া পাই মই অসমীয়া কব শিকিলা অলে হেল্ল আজি সালমাই আমাৰ বাৰ্থডে কি বিৰিয়ানী বনাই খুৱাইছে সানডে স্পেচিয়েল আজি বহুদিন পাছত তোমালে বহুত বহুত থেংক ইউ এনেকে সদায় আমাক সানডে সানডে খুৱাই থাকিবা আহি থাকিম মোৰ ভণ্টি সালমা আৰু ভণ্টি গোটেই কেইজনী যে বান্ধৱী চব আমাৰ সৰু পথাৰ হয় গোটেইখিনি স্কুলৰ ফ্ৰেণ্ড হয় তাহাঁতি তো ইয়াত যোৰহাটত আহি পেলাই তাহাঁতি মানে সবে বেলেগ বেলেগকে মানে নিজৰ নিজৰ জব কৰে তো আজি গোটেইখিনি একলগ হৈ পেলাই আজি বিৰিয়ানী মানে পাৰ্টি হৈ আছে আৰু সালমাই বনাইছে আৰু তাহাঁতি কেইজনীয়ে মানে গোটেই পইচা মানে মিলাই মেলি বস্তুখিনি আনিছে আৰু আমাৰ সালমাই বনাইছে আৰু এতিয়া খাই আছে গোটেই দিনটো একো নাখাই নেমেলি বনাওঁতে আৰু যোগাৰ কৰোঁতে গ'ল এই সন্ধিয়া সময়ত এতিয়া খাই আছে হৈছে নাই কোৱা ভিডিঅ' হে?